হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? গৰমটো চাগে ফাটাই দিছে, চবৰে একে অৱস্থা। চ' বেছি দেৰি নকওঁ, ভিডিঅ'টো কথা কওঁ যে আজি কি ভিডিঅ' বনাইছোঁ মই। চ' আগৰ ভিডিঅ'টো যে মই বনাইছিলোঁ মাৰ লগত, শ্বেয়াৰিং অল মাই ছিক্ৰেটছ উইথ মাই মম, ভিডিঅ'টো ৰেছপন্সটো ভালেই পালোঁ, মানে ভিউজ নাপালেও কমেণ্টছখিনি বহুত ভাল লাগিলে। আৰু তোমালোকৰ কমেণ্টছ মা কচম কৈছোঁ, হিলাই দিয়া পূৰা, কমেণ্টছখিনি পঢ়ি মোৰ বহুত ভাল লাগে, এনেকৈ কমেণ্ট দি থাকিবা। চ' নেক্সট যেতিয়া মই ভাবিছিলোঁ যে কি কণ্টেণ্ট বনাম, মই ভাবি থাকোঁতে মই ভাবিলোঁ যে গোটেই মই মোৰ তেনেকুৱা ছিক্ৰেটছেই বনাই দিওঁ, তোমালোকে কুৱেশ্যন সোধা মোক, মানে ভাবিলোঁ ৰিভিলিং অল মাই ছিক্ৰেটছ আক্স বাই মাই ছাবস্ক্ৰাইবাৰ বনাই দিওঁ। কিন্তু যিহেতু মোৰ ইমান ছাবস্ক্ৰাইবাৰ নাই, সেইটো কাৰণে মই ইনষ্টাগ্ৰাম আইডি এটা আছে মোৰ সৰু, এই ইনষ্টাগ্ৰাম আইডিত মই এটা ষ্টৰী দিলোঁ, ষ্টৰীটো চাই লোৱা। তো ষ্টৰীটোত মই ভাবিছিলোঁ যে ইমান ৰেছপন্স নাহিব, কিন্তু লাহে লাহে যেতিয়া মই দেখিলোঁ এটা দুটা কুৱেশ্যন আহিছে টাং টাং, কিন্তু লাহে লাহে যেতিয়া কুৱেশ্যনছবোৰ পালোঁ, মই মানে কুৱেশ্যনবোৰ পঢ়িলোঁ, ভাল ভাল কুৱেশ্যনো আছে তাত, তাৰপৰা বেয়া কুৱেশ্যন বুলি নকওঁ, মানে বেকাৰ কুৱেশ্যনো আছে বহুত। চ' তাৰে মই কিছুমান ছিলেক্টেড কুৱেশ্যন, মানে কুৱেশ্যন ছিলেক্ট কৰি থৈছোঁ, আৰু ফেচবুকতো দুটামান কুৱেশ্যন আহিছিলে, তাৰো মই কুৱেশ্যন দুটামান ছিলেক্ট কৰি থৈছোঁ। চ' আহক আজি মই ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বেছি দেৰি নকওঁ, তো হেই গাইজ, ইটছ ইয়োৰ বয় নিবিড় বৰা, বেক টু দ্য গেম উইথ এ নিউ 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 ভিডিঅ'। চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল বাই নয়নমণি, হাউ কেন ইউ বি চিয়'ৰ ডেট ইউ লাভ সমৱান। চ' ইয়াৰ আনচাৰটো চিম্পল হয় মোৰ কাৰণে, যদি তুমি তাৰ বা তাইৰ কাৰণে জেলাচি ফিল কৰা, তোমাৰ ইনচিকিউৰিটিজ আছে, বা তোমাৰ ফৰক পৰে, মেইন এইটো ফৰক যদি পৰে কিবা তাই কৰিলে বা সি কৰিলে, দেন তুমি চিয়'ৰ হয় যে তুমি তাৰ তাই বা তাক ভাল পোৱা। চ' আৰু এটা কথা, মানে যেতিয়ালৈকে তুমি তাইক সুখ দি থাকিব বিচাৰা তেতিয়ালৈকে সেইটো লাভ, কিন্তু যেতিয়াবা তুমি সুখ ল'ব বিচাৰিবা তেতিয়া দেৰ ইজ ন' মোৰ লাভ, চিম্পল। কুৱেশ্যনটো হ'ল বাই ধুনু 00, স্কুল লাইফত কৰা চবতকৈ বেছি ভাল লগা উৎপাত আছেনে, যিটো মনত পৰিলে এতিয়াও হাঁহি উঠে? তেনেকা কিচ্ছাটো বহুত আছে, মানে বহুত, মানে বহুত আৰু, এইটো ভিডিঅ'ৰ দ্বাৰা ক'ব নোৱাৰি, লাখ লাখ আছে তেনেকুৱা স্কুলৰ মেমৰিজ। চ' তাৰ ভিতৰত এটা বাছি ক'বলৈ গ'লে, পাৰ্থ কি কৈ দিওঁ দে বেঞ্চৰ তলৰ কথা। চ' সেইটো কথা নকওঁ বাৰু, বেঞ্চৰ তলৰ কথাটো। বাকী আমাৰ হাঁহি উঠা কথা ক'ব গ'লে কি আছে, ঐ এদিন কি আছিলে, হা ক্লাছ 7 আছিলোঁ আমি, তাৰপৰা তেতিয়া মানে এই চুলি চাইড যে চাইডবোৰ কটা, এইটো খুব ওলাইছিলে মানে, আৰু বহুত ফেশ্বনটো চলিছিলে। পাৰ্থ, মোৰ লগৰ পাৰ্থ বৰুৱা, সি কি কৰিলে, কেচি লৈ আনিছে ঘৰৰ পৰা। মোৰ মানে আগতে চাইড চুলি তেনেকুৱা কটা নাথাকে মোৰ, মানে হা মই পূৰা চিম্পলকৈ থাকোঁ, আগতে মই 8 পূৰা মই এটা চিম্পল ল'ৰা আছিলোঁ, 8 পাছৰ পৰাহে মই মানে কিবাবোৰ সং চং পাই কিবা হ'লোঁ, কিন্তু 8 পূৰা চিম্পল ল'ৰা মই। তাৰপৰা 7 থাকোঁতে কেচি লৈ আনিছে, তাৰপৰা এই ৰুমাল ন, ৰুমাল ডিঙি এনেকৈ মাৰি লৈছে, মোৰ চুলি কাটিব আৰু, সি কাটিছে ক'ত, মানে মোৰ মগজত নাই হা, এইখন আমাৰ ক্লাছৰুমটো খিৰিকীয়ে ন, এইখন খিৰিকী, খিৰিকী ফ্ৰণ্টত ফাৰ্ষ্ট বেঞ্চত বহিছোঁ, এখন ডিঙিত মাৰিছে কেচি নাপিত, মানে সি, তাৰপৰা ফণী লৈ গৈছে, ফণীও আছে লগত, একদম পূৰা ষ্টাফ ৰুমৰ ফ্ৰণ্টে ফ্ৰণ্টে আৰু, এইখন খিৰিকীৰ পৰা পূৰা ষ্টাফ ৰুমটো দেখি থাকি, মিছত বহি আছে, মইও ধ্যান দিয়া নাই আৰু, অফ ক্লাছ আছে। তাৰপৰা সি পূৰা কাটিছে, চাইড মিলাইছে পূৰা, ফণী লৈ লৈ মিলাইছে, লগৰবোৰে হেল্পো কৰিছে পূৰা, মোৰ চাইডটো কাটি, মইও দি দিছোঁ পূৰা কাটিবলৈ। তাৰপৰা মিছে কি কৈছে, এজনী মিছে চাই আছে ষ্টাফ ৰুমৰ আমাৰ খেলবোৰ, আমি চোৱা নাই, আমি গম নাপাওঁ। তাৰপৰা পূৰা কাটি আছে কাটি আছে, মই দেখিলোঁ পটককৈ মিছক, দেই মিছে এনেকৈ চাই আছে, তাৰপৰা মিছ আহিছে, সি কিন্তু ৰখা নাই, সি কাটিয়ে আছে, এই বাৰ্থ ডে বোলে কাটি আছে কাটি আছে। কিয় মোৰ এনেকুৱা, মানে মই স্কুলত বহুত উৎপাত কৰিছোঁ, মানে বহুত আৰু, মানে ক'ব নোৱাৰে, 9-10 মই হিলাই দিছোঁ আৰু, মানে কি যিমান উৎপাত কৰিছোঁ, মোৰ খালি এটাই, মই যিয়ে নকৰোঁ পেৰেণ্টছে গম পাব নালাগে, মুঠতে মোৰ ঘৰলৈ কমপ্লেইন আহিব নালাগে, যি কৈছোঁ স্কুলতে কৈছোঁ, মাৰ খাই মেলি যি খতম কৰিবলৈ স্কুলতে খতম কৰি দিম আৰু, পেৰেণ্টছলৈ মই খবৰ আহিব নিদিওঁ, এনি হাও নিদিওঁ। তাৰপৰা কিন্তু তেহেঁতৰ একো নাই, তেহেঁতৰ পেৰেণ্টছ আহিয়ে থাকে, কিন্তু অফিচলৈ আমি গৈ থাকোঁ, গোটেই উপায় একেলগে গৈ থাকোঁ এভ্ৰি ক্লাছতে, কিন্তু মই পেৰেণ্টছক খবৰ দিব নিদিওঁ, কিবা কৰি হ'লেও মেনেজ কৰোঁৱেই মই। তাৰপৰা সেইদিনাখনি আহিছে আৰু, মিছ আহিছে, সি চুলি কাটি আছে, এৰা নাই মিছ আহিলে, তাৰপৰা মিছে হৈছে, এই এইবিলাক
กี่ก็จะตอดอีกปานได้ก็เชสุลีกันที่สุบิสไซต์ทุกการที่ดิสุยาไซต์โดสไตล์เลยขี้ยแต่ว่าก็เชบ่อยบ่อยโอปิเชลบ่อยตอนนั้นพินซิบาลาสเลบ่อยมัวตัวบ่หอยก็บ่นอนชอบพินซิบาลาสเลจ้าเพนส์ก็มาที่ดีบ่มุ่งปังมาที่บ่มุ่งที่จะบ่หุดบ่อยเลยก้าวตาโนเบลวันนี้บีบ่อยจ้าวมุ่งลูกคนเอพินซิบาลาสเลจ้าบัติเซนอ่ะเฮ้ยเต้นกันมาเลยก็ท้าบุคุณแก่เนี่ยรู้จ่ายรู้มาที่เซ่จ่ายรู้มัวตัวบ่หอยก็บ่นอนมัวกี่ก็อีลูมิสก็อีลูมิสเจนเตอร์เอว่ามาฟก็อีดอก next time ดอกรู้He do normal gas, eh? Murhe boy, parents of Matibo. Mopura, Miss of Boy Toilu. A top boy did a classroom for the Miss of Boy Toysu. Miss, please, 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 Eva Zapole dog, Eva Mako dogs, and then you miss what cannot do it. What cannot do it? Bravo Tawa is cannot do Takwa Isu. Our good day classroom has a move for a neighbor high. He's a high tack with the parents of Matibo Nalaki. Apa Missio high delay high very bab coil. Tava so Miss Zabol Lazer. Partego say.মিত এটা এটা সাইড হল ইটু সাইড কাটি লো লে তাব তাব ইতে কুলো কব পারমিশন তো লৈ লৈছো উইছে তাকে রে কা গালি পাইলে তো এখন কি পাইছো এখন বলে তো নাপি লৈ দি কি তো বলে এখন সেলুন পাইছো তো বুক কই বলে এ ধে জিতিয়া গছ না হি মানে তেরে কাটো মেরাও এ বা আবিও নরমাল খালি মোর প্যারেন্টসক জনালে মো ভয় আছিলে করম ছাটো খুলি দিব লাগা হল তাবা নেক্সট কোয়েশ্চন হই গল বাই প্রিয়ঙ্কা বড়ুয়াWhat kind of girls do you like the most? So, I like friendly girl. Sibur, mane ji hoy, jeneka hoy, mukhote koi diye, bhal beya teneka bur bhal pao. Tapa, yeah, yeah, more friendly, more nije friendly, ja more friendly manoke bhal pao. Next question hoy gol by Tanna TNA or ZBNX, I ki naam janane Facebook ra isle. Name the one thing you love most. মই কি ভাল পাওঁ মই বাইক ৰাইড কৰি ভাল পাওঁ তাৰপৰা কি খানা বনাই ভাল পাওঁ মই খানা ভাল বনাওঁ অলপ চলপ তাৰপৰা কি আৰু ভিডিঅ' বনাই ভাল পাওঁ ওৱান ওৱান থিং কৈছিলে মই বহুত কৈছিলোঁ তাৰপাছত নেক্সট কুৱেশ্যন হৈ গ'ল মানে কমন কুৱেশ্যন এইটো সুধিছে অনুষ্কা বৰা তোমাৰ জি এফ আছেনে সোধাৰ বাবে বেয়া নাপাবা জাষ্ট জানিব বিচাৰিছোঁ আছেনে নাই তো ইয়াৰ এইটো কুৱেশ্যন বহুতে সুধিলে কুৱেশ্যনকেইটা চাই লোৱা থাপ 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 তিনিটা কুৱেশ্যন দেখাই দিলোঁ আৰু এনেকুৱা বহুত কুৱেশ্যন আছে যিবোৰ স্ক্ৰীনশ্বট ল'ব থাকি গ'ল চ' এটাই কুৱেশ্যন তোমাৰ জি এফ আছেনে তোমাৰ জি এফ কোন চ' সেইটো আনচাৰ মই দিব নোৱাৰিম কিয় নোৱাৰিম মানে এনেই আৰু মই ক'ব বিচৰা নাই এইটো পাৰ্চনেল মেটাৰ বুলিও নহয় মই চব কুৱেশ্যনে শ্বেয়াৰ কৰোঁ টাইমত শ্বেয়াৰ কৰিম এইটো কুৱেশ্যনো শ্বেয়াৰ কৰিম কিন্তু এতিয়া মই শ্বেয়াৰ কৰিব পৰা অৱস্থাত নাই দেটছ হয় মই এইটো কুৱেশ্যন ইয়াতে খতম কৰি দিছোঁ নিবি মানুহটো বহুত চালাক হয় জি এফ কথা নক'লে তাৰপৰা নেক্সট কুৱেশ্যনটো হৈ গ'ল বাই কৃপণা বৰা এইবোৰৰ বাদে তোৰ এইম কি পেৰেণ্টছক প্ৰাউড ফিল কৰিবলৈ চ' মোৰ এইবোৰৰ বাদে বুলি নাই মোৰ এইম এইটোৱে হয় এইটো কৰিয়ে মই মোৰ পেৰেণ্টছক প্ৰাউড ফিল কৰাব বিচাৰোঁ চ' বাকী পাপা ড্ৰিম যিবোৰ আছে সেইবোৰ পূৰাটো কৰিমেই চ' ভিডিঅ'টো বহুত বহুত দীঘল হৈ গ'ল চাগে মানে মই 10 মিনিটছতকৈ বা ইভেন 10 মিনিটছো মই ভিডিঅ' এক্সপৰ্ট কৰিব নোৱাৰোঁ কাৰণ মই ফোনত ভিডিঅ' এডিট কৰোঁ কাৰণে মই এক্সপৰ্ট কৰিব বহুত প্ৰব্লেম হৈ যায় স্পেচৰ প্ৰব্লেম হৈ যায় সেনেকুৱা ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিছোঁ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব প্লিজ অ' হৰি অ' কৃষ্ণ ছাবস্ক্ৰাইবটো কৰি দিব বহুত জৰুৰত ছাবস্ক্ৰাইবাৰ মানে মোক বহুত কম হৈ আছে ছাবস্ক্ৰাইবাৰ কিন্তু মই এনেও সুখী হৈ আছোঁ ইয়াতো কিন্তু মই আৰু ফেমিলিটো ডাঙৰ হ'ব লাগে আৰু কথা কৈ যাম ইয়াৰ কুৱেশ্যন বহুত বহুতৰ থাকি গ'ল বেয়া নাপাবা লাগিলে মই নেক্সট ছেকেণ্ড পাৰ্ট বনাই দিম যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা অকলো আকৌ বা কৈ দিছোঁ কি আছে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা চব কৰিবা চ' বাই বাই ষ্টে ছেক্সি ষ্টে হেপি জয় হিন্দ জয় আই Without you, my friend, and I'll tell you all about it when I see you again.